कामरूप जिलार अग्रणी उच्च शिक्षानुष्ठान नगरबेड़ार बिमला प्रसाद सलिहा महाविद्यालय शिक्षक कर्मचारी गोटर उद्योग आज राइज मजद सजागता सृष्टिर लक्ष्य एक सजागतमूलक कार्यसूची हाथ लय कोविड संक्रांत सजागतार कारण आम महाविद्यालय तरफर पर आम आपलोट कथा आपलोक बेसिक जोर दी कौ आपल जो सजाग नार आगर जी कोड संग्रह कर राइज सतर्क हक सचेतन हक सवधानता अवलम्बन करोना भाईरासर बाची थक महाविद्यालय शिक्षक कर्मचारी एटी सजाति दले नगरबेड़ा बजार कमिटीर कार्यालय प्रांगणत और बजार चारियालित दुखनकै सभा अनुष्ठित करे। एक सजागता सभात महाविद्यालय अध्यक्ष डॉक्टर विभूति भूषण पांडा सहकारी अध्यापक क्रमे नूर आलम निर्मल कलिता दिगंत कलिता अवसरप्राप्त सहयोगी अध्यापक श्यामाचरण ठाकुरिया नगरबेड़ा मौजा कमिटीर सभापति उदय शंकर मेधी सम्पादक भवेश तालुकदार अवसरप्राप्त शिक्षक मदन पाठक आदिये भयावह कोरोना भाइरासर संक्रमण और इयार प्रतिरोध सम्पर्के भाषण प्रदान करि इतिमध्ये सरकारे जारी करा नीति निर्देशनासमूह राइजक मानि चलिबले आरु एई क्षेत्रत आरक्षी प्रशासनक कठोर पदक्षेप लबलै आह्वान जनाय। तदुपरी महाविद्यालय शिक्षक कर्मचारीबृंदय राइजक सामाजिक दूरत्व बजाय रखार लगते मास्क परिधान करिबले आह्वान जनाय राइजर मजतो बिनामूलिया कोई मास्क और सेनिटाइजारो वितरण करे। कोरोना कालीन दुर्योगर समय महाविद्यालय शिक्षक कर्मचारीबृंदर एने पदक्षेपक भूयसी प्रशंसा करिछे सचेतन नागरिके বহু ঠাইত সামাজিক দূরত্ব মানি চলা নাই নগরবেড়া বজারত কি কব এইটো অতি দুর্ভাগ্যজনক আমি নগরবেড়া মৌজা কমিটি নগরবেড়া বজার কমিটি আর নগরবেড়া অঞ্চলের মানুষবিলাকে আটাইয়ে প্রচেষ্টার জড়িয়ে মাইকযোগে ঘোষণা করছো যাতে সামাজিক দূরত্ব রাখে বজায় রাখে আর মাস্ক ব্যবহার করে তথাপিতো কিছু সংখ্যক অতি সাধারণ মানুষ তেওঁলোকে এইটো করা নাই আমি ভাবো যে আপনার লগতে আমিও আটাইবিলাকে সহযোগেৰে তেওঁলোকক এই সজাগতাটোৰ প্ৰতি আকৃষ্ট কৰি আমি সফল হ'ব পাৰিম। এই পরিবেশৰ এটা পৰিৱৰ্তন সাধাৰণ উদ্দেশ্যে আমি বিমলা প্ৰসাদ চলিহা মহাবিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী গোটে আমি এটা প্ৰয়াস কৰিছোঁ যে মানুহক সজাগতা আনি দিব পাৰি নেকি আৰু তাকে কৰিবলৈ যাওঁতে যি চৰকাৰে বা আই চি এম আৰৰ পৰা গঠিত যিখিনি বিষয়বস্তু গুৰুত্ব দিয়া হৈছে মাস্ক ব্যৱহাৰ কৰক অথবা চেনিটাইজাৰ ব্যৱহাৰ কৰক প্ৰটকল মতে চৰকাৰী প্ৰটকল মতে চৰকাৰী গাইডলাইন মতে সামাজিক দূৰত্ব আৰু মাস্কৰ দৃষ্টি দিব লাগে তেওঁলোকে ক'ব লাগিব আমাৰ সন্মুখতে থকা নগৰবেড়া চেণ্ট্ৰেল বেংকত যিটো তাৰমানে এতিয়াও তাৰমানে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰা নাই প্ৰায় তাত 300 মানুহ একেলগে গেডাৰিং হৈ আছে আৰু সেইটো আচলতে সম্পূৰ্ণ এইটো প্ৰশাসনক জগৰীয়া কৰিব লাগিব এতিয়াও আমাৰ বিশেষকৈ পুলিচ প্ৰশাসন সন্মুখত আছে কিন্তু তেওঁলোকে এতিয়াও তাৰমানে এই ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ লোৱা নাই এইটো গৰ্হিত কাম হৈ আছে আৰু এই ক্ষেত্ৰত নিশ্চয় পদক্ষেপ ল'ব বুলি মই আশা ৰাখিছোঁ। ইয়াৰ জৰিয়তে নগৰবেড়া চক্ৰ বিষয়াক আহ্বান জনাইছোঁ যাতে আমাৰ নগৰবেড়াত যিটো ছ'চিয়েল ডিষ্টেন্সিং এতিয়াও মেইনটেইন হোৱা নাই এইটো ক্ষেত্ৰত তেওঁলোকে পদক্ষেপ ল'ব তাকে কামনা কৰিছোঁ। যদিও সংক্রমণ ইতিমধ্যে করোনা ভাইরাসের সংক্রমণ ইতিমধ্যে যথেষ্ট বেশি হয়েছে কিন্তু নগরবেড়াত আমি মানুষে এতালেক সম্পূর্ণরূপে সচেতন হওয়া নাই এতিয়াও প্রায় 70-80% মানুষে কোনো মাস্ক নোলাক ঘুরি আছে আর দোকান বজার ব্যবসায়ী সকলে বা গ্রাহক সকলে যে নীতি নিয়ম মানি লাগে সেটা হওয়া নাই আমি এই কারণে সচেতনতা। দক্ষিণ কামরূপর হাসানুল আহমেদ রিপোর্ট টুডে।